মোক লগি মাজনী মাজনী এই পানী এগিলাচ লৈ আছো আজি কামত দেৰিয়ে হ'ল মানে আনছা বনাখন লৈ দাদা বজাৰ অলপ লৈ আহোঁতে মই তুমিও কাজিয়া আছা নকৰিবা দাদা ভালে ভালে থাকবা এটা কথা হ'ল আহিলে মোক লগি ভাল চাই ৰং আনবা ৰং লাগব আনন্দ মোক যদি মালিকে পইচা দিয়ে কাম কৰা তেতিয়া মই ৰং আৰু চৰকাৰ আনি দিম তুমি এতিয়া হাল্লা নকৰিবা দা তুমি এতিয়া ভালকৈ থাকা মাইনা তুমি ভাত খোৱা বাচনখিনি আছে তুমি ধুই থৈ দিবা দা মোৰ কাম টাইম টাকা বৰফাবা দেৰি নকৰোঁ বা মোক বহুত গৈছে মোক কিবা খাবা দিয়ে দিম দা তই কিয় মন মাৰিছা আজি মোৰ মনটো বেয়ায়ে কিয় আজি মোৰ মাক লগি বহুত মনত কৰিছে মোৰো কৰিছে মনত কৰিলে কি হ'ব আৰু মা গুচি গৈছে থাকলা হয় আমি ইমান কষ্ট খাব নিদিলা হয় দে দেউতাৰ লগতে থাকবা লাগব আমি তাক মাইতো নায়ে দে আমাক ভাত দে ফটোফট খুব লাগছে মালিকো নাই ইমান কষ্ট একলা কৰবা নোৱাৰি অলপ জিৰাই লাগিব হয় নহয় তুমি পইচাৰ কথা ক'লো কি বা কৰে ভাগৰ লাগি যায় একলা একলা কাম চাম কৰবা খুৰাৰ খুব বহি আছা বহিলোঁ ৰ'বা এতিয়াহে কাম কৰি কৰি বেজাৰে লাগি আহিছে একেবাৰে বহা আকৌ গৈছিলা তুমি গৰু দিলোঁ ৰ'বা গৰু দিবা গৈছিলা ভালে হৈছে দিয়া দেউতাই কি কৰি আছে ঘৰত এতিয়া দেউতা আৰু দোকানত আছে দোকান কেনে চলছি ভালে ভালে চলছি না ভালে ভালে চলছি চকুত দেখি এখন দোকান দিছি দোকানত দিছি না গম পাইছোঁ ৰ'বা এইটো দোকান যা বুলি আজি আমাৰ মালিকক পইচাৰ কথা কৈছিলোঁ হাতী হ'লেও আহিল না তাকেতো আমাৰ বাবু আৰু মাইনাই তাহাক সৌকা লাগে কিবা কিবি লাগে তাহোঁলোকো মোক কৈ আছে মোৰ লগত বোলে হোলী কৰিব খেলিব ৰ'বা এতিয়া পইচা নিদিলে মই এতিয়া হোলী সৌকা আনোগৈ দি তাকেতো এতিয়া
কালি হেঁতি ওলাই আহিলে এতিয়া তাকে ভাবি আছোঁ ৰ'বা কি কৰোঁ কি নকৰোঁ তেওঁতো হাহাকাৰে লগাব তেওঁতো ইমান জানা আনে না তা তোমাৰ আৰু দোকানী মানুহ আৰু দিবই আমার দোকানতে ফাউকা আনে না সেয়েতো এতিয়া বাকীকেও আনিব নোৱাৰোঁ না বাকীকেও দোকান নাই তাকে ভাবোঁ ৰ'বা কি বা কৰোঁ কিবা নকৰোঁ এতিয়া ভালদৰে পঢ়ি ৰাখবা আজি স্কুল নাই নেকি তোমাৰ নাই ৰবা আজি বন্ধ দিছি অঁ তাকেতো ভালদৰে পঢ়িবা ভাল ৰিজাল্ট কৰিব লাগিব হোলি আহিল না হোলী তাকে আহিলে বন্ধ দিছি হোলী অহাৰ কাৰণেতো মোৰ বহুত চিন্তা হৈছিল এতিয়া মাজনীকে দাদাকে যদি মই এতিয়া হোলী অলপ ৰং চং দিব পাৰিলোঁ আৰু মনটো ভাল লাগলা হয় আমার দোকানের পৰা আনবা আৰু বাকি কৰি তোমাৰ দোকানত বহুত টকা বাকীয়ে হৈছে এতিয়া দেউতাতো ইমান বাকীকৈ আৰু আনি নিজৰে ভাল লাগে আছোঁ আজি খোজানে কালি খুজিব এতিয়া মই তাকেতো চিন্তা কৰি বহুত পাৰ কৰা নাই কি কৰোঁ কি নকৰোঁ আমাৰ তাহাঁতবিলাক ভালকৈ পঢ়াব নোৱাৰিলোঁ স্কুলবিলাক ওইদা তোমার খুড়ি মরার পৰা ঘরখান আন্ধাৰ হৈ গৈছে সেই কথাষাৰ ভাবিলে বহুত কিবা গা চা কেনবা লাগি যায় আমাৰো তাহাঁতে সেয়ে চিন্তা কৰি থাকে মাকৰ কথাই ভাবি থাকে তাকেতো এতিয়া কি কৰোঁ কি নকৰোঁ ভাবি আছোঁ তাহাঁতটো তাকে ডাঙৰ কৰিব পাৰিলি কথা নাছিল তোমাৰ গাখীৰ চাখীৰ ওলাই আছে না গাইটোৰ আছে ৰবা তাকেতো গাখীৰ চাখীৰ বহুত দিন তই আনবাই পাৰা নাই পইচাত থাকি এতিয়া পইচা দিবা নাথিলা হৈছে তোমাৰ দোকানৰ পৰা আনবা পাৰিলোঁ যাওঁতে ঘূৰা অঁ যাওঁতে তোমাৰ মই ঘৰত মোক বিচাৰি থাকবো যাওঁতে মই অলপ কামেই কৰোঁ যাওঁ তাকেতো পঢ়াবাই নৰলোঁ হাক পঢ়াব পাৰিলিতো আজি আহোঁ পঢ়িব পাৰিলা হৈ মাকো মৰাৰ পৰা আহোঁ এতিয়া ঘৰৰ কাম এখন কৰি থাকোঁতে যোৱা হৈছে মই এনেকৈ হাজিৰা কামলা কৰি থাকিব লগা হৈছে ঘৰতো একো নাই কাৰণ পূজা এটা আহে কিবা এটা আহে একো দিবা পাৰা নাই তাহাক মই মাকৰ মৰম দিবা পাৰিলোঁ হৈ যদি অলপ কথা নাছিল ভাবোঁৱে কিবা দুখ লাগি যায় দুৰ্গা পূজাটো আহে কাপোৰ একযোৰ দিবা নোৱাৰোঁ আজি যদি মাকে থাকলা হৈ তাহাক ভালকৈ পঢ়লা হৈ মই কাম কৰিলোঁ হৈ কি হ'ব এইগিলাখান কথা ভাবিলে বহুত কিবা দুখে লাগি যায় মালিককো ক'লোঁ নহয় বহুত পইচা কথা পইচাখিনি দিম দিম বুলি কৈ থাকোঁ দুখীয়া মানুহবিলাকৰ পৰা কাম কৰাহে খায় পইচা দিবা কৰি বিৰাট টান পাই থাকোঁ এতিয়া মই কেনেকৈ যাওঁ ঘৰত বাবা আৰু মাইনা দেউতাই এতিয়া হোলীৰ কাৰণে চৌকাৰ কাৰণে মনা চনা মোক দি এইবিলাক আনিলোঁ সুধা মনা খালোঁ কেনেকৈ দিওঁ হে প্ৰভু তুমি মুখ দাঙি চাবা আমাক আৰু কিমান দুখ দিয় জীৱনটোত কিবা ক'ব মালিক নিওঁ যায় ভালতে ঘৰকে নুগুলো হ'ল মনাখান কাম কৰিলোঁ দেখাইতো ইচ্ছাৰ খবৰ নাই এতিয়া মনাখান মই সুধা মনাখান সুধা লাগব ঘৰত ভগৱানৰে লিখন যি আছিল সেয়ে হ'ব দেউতা ইমান দেৰি হ'ল কাহিয়া বনাই বা দেউতা কিন্তু চেলকা তুলনি মোক লাগব দে নহয় মোক লাগব মই ঘৰৰ ইমান কাম কৰো মোক লাগব মোক লাগব নাংগে যা মোক লাগব চেলকা তুল মোক লাগব নাংগে যা মোক লাগব মোক লাগব আকৌ পইচা নিলাক মালিকে পইচা নিদিব মালিকে পইচা দিম বুলি কৈ মোক সেই কলা কামত লগলা নগলাকে এখন লৈ যায় তাকে তোৰ বাইদেউ কালি হ'লি এতিয়া কি কৰোঁ ভাবি আছোঁ মই গধূলি ক'ত যাম গছে পাওঁ দিয়ে যদি বাকী কৰি দিয়ে তেতিয়াহ'লে আমি দিম যা তুমি দুখ নকৰিবা এখন লৈ যোৱা তুমি হাল্লা নকৰিবা তাই এতিয়া আনি দিবা নোৱাৰিলোঁ বেলেগ বস্তুটো আনিবও নোৱাৰোঁ তাক ৰংখেনো আনি দিবা নোৱাৰিলোঁ হোলীৰ গুৰি আগলৈ ফালকা আনি দিবা যদি পাৰিলোঁ দেউতা তুমি চিন্তা নকৰিবা এইবাৰ
খাইবা নাপলো আহাবাৰ চিলিণ্ডাৰ লৈছা মোৰ চিন্তা কৰা নাই বা তোমাৰ যদি অলপমান হলি ৰং আনি দিবা পাৰিলো মোৰ মনটো তাকে ভাল লাগে দুখ কৰবা মানে হলি ৰৈছো হেপী হলি হয় না দোকানৰ পৰা চুৰ কৰি আনছো হেপী হলি হেপী হলি খালা এই দৰটা থাকে লোৱা হেপী হলি হেপী হলি থৈ দিবা দে কালি খেলিব লাগিব এইখিনি যাওক আমি আজিয়ে গ'লো হলি তেতিয়াহে অলপমান মনটো ভাল লাগছে এতিয়া হলিৰ ৰংখিনি যদি আনি দিলাক সি যদি নেপলাগে আমি কি এতিয়া আজি নকৰবা কালি খেলিব লাগিব হলি ভাল দে আনি বিচাৰছি হলিখিনি ভাল লাগছে কালি খেলিবা এখিনি হলি শেষ নকৰবা মইতো আনি দিবা নললো এই আনি দিলা জ্বলা এতিয়া আনি ঘৰলৈ আহা বাবু লা আমি কিবা এটা খাই ল'ম বোলা এতিয়া